খাই একটু চাও। স্বাগতম জানাইছো আমাৰ চেনেলৰ নতুন এটা ভিডিঅলে। আশা কৰো সকলো ভালে আছে, আমাৰো ভালে বাৰু। খালি বহুত বেছি গৰম পৰিছে, গৰমনো কি আৰু, সবতে গৰম হৈছে। গৰমত ক'ত থাকোঁ কি কৰোঁ নিচিনা অৱস্থা, মানে ফেনৰ হাৱা একো কাম দিয়া নাই, বহুত বেছি গৰম আৰু বহুত ৰ'দ। ঘৰতে এইটো অৱস্থা, যিবোৰ বাহিৰত কাম কৰিছেগৈ, স্কুলত গৈছে, বিশেষকৈ সৰু ল'ৰা ছোৱালীবোৰ, সিহঁতৰতো অৱস্থা আৰু বেয়া হৈছে। জোতা মোজা পিন্ধি পেলাই দিনটো আচলতে সিহঁতি কেনেকৈ থাকে ভাবিলে মানে বৰ হেৰি হৈ যায়, আৰু কিবাকিবি হয় বুলিহে মানে ভয়, হিট ষ্ট্ৰোক টাইপৰ কিবাকিবি হয়। মাজতে এটা ৰিচেণ্টলি এটা ঘটনা হৈ গ'ল গুৱাহাটীত নে ক'ত, হিট ষ্ট্ৰোক হৈ পেলাই ছোৱালী এজনী, সৰু ছোৱালী এজনী স্কুলত পৰি গ'ল। তাৰপিছত কিবা মানে শোকসভা নে কিবা কৰি আছিলে য'ত পৰি গ'ল, আপোনালোকে চাগে নিউজটো পাইছে। তাৰপিছত ছোৱালীজনী ঢুকাই থাকিলে। আচলতে এই ক্ষেত্ৰত আমি অকণমান অভিভাৱকসকলৰ লগতে স্কুলৰ কৰ্তৃপক্ষসকলো সাৱধান হ'ব লাগে, কাৰণ সময় চাই পেলাই মানে আমি বস্তুখিনি, ব্যৱস্থাখিনি সেইধৰণে ল'ব লাগিব। কাৰণ বৰ্তমান গৰমটো যিটো হৈছে, সেইটো আগতে আজি যোৱা এবছৰ দুবছৰ আগত যিটো গৰম হৈছিলে, এতিয়া লাহে লাহে গৰমটো মানে প্ৰত্যেক বছৰে যেন অকণমান হ'লেও বাঢ়িছে। আপোনালোকে নিশ্চয় ফিল কৰিছে গৰমটো বাঢ়িছে আৰু আগৰ নিচিনা হৈ থকা নাই দিনবোৰ। সেইটো কাৰণে সেইটো চাই পেলাই মানে অকণমান সুবিধাবোৰ নিজে কৰি ল'ব লোৱাটো উচিত আচলতে, কাৰণ ল'ৰা ছোৱালীবোৰৰ জীৱনক লৈ পেলাই এনেকৈ ৰিস্ক লোৱাটো কোনো পধ্যে যুক্তিসংগত নহয়। য'ত মানে যদি কমকৈ যিটো কৰিলে তেওঁলোকৰ কাৰণে মানে বেয়া হ'ব, সেইটো ইমান গৰমত সেই বস্তুটো এৰাই চলিব লাগে আৰু সেইখিনি বস্তু আচলতে মন দিব লাগে। আৰু মই ভাবোঁতো জোতা মোজাও আচলতে কিছুদিন, যিকেইদিন বেছি গৰম পৰিছে, জোতা মোজাটো চাগে নিপিন্ধিলে অকণমান সিহঁতি উশাহ পাব নেকি, কাৰণ আমি ডাঙৰবোৰে এনেকৈ ঘৰত থাকি কেনেকুৱা অৱস্থা হয় গৰমত। সেয়াই আৰু আচলতে অভিভাৱক হিচাপে মনৰ ভাৱটো আপোনালোকৰ আগত ক'লোঁ, আপোনালোকে কমেণ্টত জনাবচোন। আৰু আজি ব্লগ এটা ষ্টাৰ্ট কৰিছোঁ, শেষলৈকে চাব ভিডিঅ'টো। মই এই জাষ্ট কাম চাম কৰি আজৰি হৈছোঁহে, চাহ একাপ খাওঁগৈ বুলি ভাবিছোঁ। জিলমিল আছে, ক'ত গ'ল জিলমিল? এই জেনি, জিলমিল জিলমিলে টিভি চাই আছে, হয় নাই? হাই কেতিয়া, হাই কেতিয়া, বহুত হাই কোৱা নাই জিলে, হাই। জিলমিল ৰণ দাদা স্কুললৈ গ'ল ন জিল, আমাৰ জিলমিলৰ পাৰ্টনাৰ স্কুললৈ গ'ল, আজি অলপ সোনকালেই গ'ল যিহেতু এই ভিডিঅ'টো আজি 12 তাৰিখ। এই ভিডিঅ'টো আপোনালোকে কোনদিনা পায় নাজানো, হয়তো 15 আগষ্টৰ 5-টো পাব পাৰে, সেইকাৰণে এতিয়াই কৈ দিছোঁ। এইকেইদিনত চৰকাৰে যে ঘৰ ঘৰ তিৰংগা আৰু চবতে তিৰংগা লগোৱাৰ এটা হেৰি নিৰ্দেশাৱলী জাৰি কৰিছে, যাৰ কাৰণে স্কুলতো আগতীয়াকৈ তেওঁলোকে মানে এনেকৈ ৰেলী উলিয়াইছে বা কিবাকিবি কৰিছে, সেইটো কাৰণে অলপ সোনকালে যাবলগীয়া হ'ল আজি দেউতাকৰ। আৰু ৰণো সেইকাৰণে লগতে সোনকালে গ'ল, 8টা বজাতে গ'ল আজি। তাৰপিছতে সেয়াই আৰু চলি আছে, চাই থাকক তেতিয়াহ'লে, ময়ো অকণমান কিবাকিবি কৰি লওঁ, তাৰপিছত লগ পাই আছোঁ। আমাৰ জিলে কি খাব? চকোজ খাব। আমাৰ জিলে ঢেৰ ভাল পায় নি চকোজ, মোক চুম এটা লাগিব। ছোৱালীয়ে চকোজ খাই হেনো, এইকেইদিন 2টাই পূৰা খাইছে গাখীৰৰ লগত, আৰু এপেকেট ডাঙৰ এইটো খাই পেলাই শেষেই হ'ল আৰু, সেইটো কাৰণে এপেকেট আৰু আনি থৈছোঁ, ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ। জিলমিলত চকোজ, গৰম হৈ আছে দেই, এইটো সৰুটো, সৰুটো আগতে শেষ হৈ লওক, তাৰপিছত ডাঙৰটো খাবা দেই, বহা। গৰম হৈ আছে দেই, অকণমান ঠাণ্ডা হওক দেই। এতিয়া ভাত ৰান্ধি আছোঁ, পিছবেলা স্কুলৰ পৰা যিহেতু পাবহি, তো সেইকাৰণে আজি অথনি বনোৱা দালি আছিলে, ঔটেঙা আৰু কচু দিয়া, আৰু বনাইছোঁ কলডিল, কলডিলৰ এটা ডিছ, এয়া কলডিল।
কালি আনিছিলে এটা কলডিল, সেইটোকে আধা কাটি পেলাই এতিয়া বনাইছোঁ। অকণমান দাইল, মচুৰ দাইল আৰু আলু আৰু অমিতা দি পেলাই। আপোনালোকে তেনেকৈ বনায়ে চাগে, ভাজি ভাজি খাই পেলাই আমনি লাগিছে, সেইকাৰণে আজি অকণমান বোলো বেলেগকৈ বনাওঁ। সেইকাৰণে ভাজি আছোঁ এয়া কলডিল, কলডিল ভাজি আছোঁ, তাৰপিছতে আৰু মচুৰ দাইল, মচুৰ দাইল থৈ দিছোঁ আৰু অমিতা আৰু আলু কাটি থৈছোঁ। এয়া অমিতা, অমিতা এতিয়া গোবিলাক গছৰ পৰা পাৰি আনিছোঁগৈ, একেবাৰে চব ফ্ৰেছ ফ্ৰেছ, সেনেকৈ বনাওঁ বুলি ভাবিছোঁ। আৰু আৰু আধা টুকুৰা কলডিল থৈ দিছোঁ আজি ৰাতিকৈ, ভাবিছোঁ অকণমান চিকেনৰ লগত বনাম। তেওঁ যাওঁতে কৈ থৈ গৈছে কলডিল বোলে থৈ দিবা, চিকেন আনিম, চিকেনৰ লগত খাম। আচলতে লোকেল কুকুৰাৰ লগত খাবলৈ বেছি ভাল লাগে, যি কি নহওক বাৰু চিকেনৰ লগতে বনাব লাগিব। আৰু গৰম উঠিছে পূৰা, মুখ মানে হেৰি হৈ গৈছেগৈ গৰমত, বনাই আছোঁ। কলডিল মই কাটিলে মিহিকৈ কাটিবলৈ নোৱাৰোঁৱে মানে, মোৰ মায়ে বনালে মানে একদম মিহিকৈ আগতে কাটে, পূৰা মিহি কৰি দিয়ে মানে কাটোতে। এতিয়া এইখিনি মই পিঁয়াজ পাঁচফোৰণ, পিঁয়াজ নহৰু আদা সেইবোৰ দি পেলাই অকণমান দেৰি ভাজিলোঁ। তাৰপিছতে এতিয়া ইয়াতে দিম দাইল, গোটেইখিনি দাইল নিদিম চাগে, এইখিনি থাকক বেছি হৈ যাব, গোটেইখিনি দিলে দাইল দিলোঁ। এতিয়াও ইয়াত হালধি নিমখ একো দিয়া নাই। এয়া আলু আৰু এয়া অমিতা কাটি থৈছোঁ। অমিতা দিলে মানে অকণমান গ্ৰেভিটো ভাল হয়, মানে পূৰা থুপিয়া নিচিনা হৈ যায়। কালাৰটো অলপ ভাল হ'বৰ কাৰণে মই অলপ কাশ্মীৰী ৰেড মিৰ্চ পাউডাৰ দি দিছোঁ, সেইটো কালাৰটো ভাল হয় আৰু জ্বলা নহয়। আৰু অকণমান মিট মচলা দি দিছোঁ, মই বেছিভাগ চব্জিতে মিট মচলাটো দিওঁ, অন্য নিদিলোঁ, গোন্ধটো অকণমান ভাল লাগে মিট মচলাৰ, সেইটো কাৰণে। কলডিলখিনি হৈ গ'ল, অমিতাও ধুনীয়াকৈ সিজিলে, আলুও ধুনীয়াকৈ সিজিলে, আৰু অকণমান থুপথুপীয়াকৈ থৈ দিলে ভাল লাগে খাই, বেছি শুকুৱাই পেলোৱাতকৈ। আৰু একেবাৰে শেষত মই অকণমান ঘিউ দিছোঁ, বৰ বেছি দিয়া নাই, অকণমান দিছোঁ গোন্ধটোৰ কাৰণে। আৰু ইয়াত আপোনালোকে ইচ্ছা কৰিলে জলকীয়াও দিব পাৰে। এয়া হৈ গ'ল আমাৰ কলডিলৰ চব্জি, এনেকুৱাকৈ বনালে কলডিলখিনি খাই খুব ভাল লাগে, একদম মাংসৰ দৰে টেষ্ট এটা আহে। খোৱা নাই যদি এবাৰ বনাই পেলাই খাই চাব, খুব ধুনীয়া লাগে খাই। এইফালে ৰাখী পিন্ধাইছে বায়েকহেঁতে, আমাৰ ৰণৰ একদম ভাগ্য ভাল দেই, কেইবাটাও ৰাখী পালে। তাৰপৰা গিফ্টটো কি দিলা গুণগুণে? অ কি জিলমিলৰ ৰাখি পাই গ'ল বা জিল, আজিলো কি পিন্ধাই দিছে বাই, কৈ দিয়া আকৌ কি পিন্ধাই ৰাখি। চা চা আমাৰ ভায়েকটো চাওঁ, আৰু ভনীয়েকজনী চাওঁ, এইফালে ৰাখীৰ পাৰ্টি নেকি, আইচক্ৰীম বৰতাই আইচক্ৰীম আনি দিছে। আজি হঠাতে নবৌহঁতৰ ঘৰলৈ গ'লোঁ, আচলতে যোৱাৰ প্লেনটো নাছিলে, তাৰপৰা ঘপককৈ নবৌয়ে ফোন কৰিলে, ইহঁতি কিজনীয়ে ৰাখী বান্ধিম বুলি নিজে ৰাখী চাকি বনাই থৈছিলে, তো সেইকাৰণে পটককৈ গৈ পেলাই আহিলোঁগৈ। আৰু এতিয়া ৰাতিৰ সাজটো বনাবলৈ লৈছোঁ, আৰু আজি অথনি কৈছিলোঁ চিকেন বনাম বুলি কলডিলৰ লগত, সেইকাৰণে কলডিল চলডিল একেবাৰে কাটি থৈছোঁ। আৰু যিটো গৰম
সেইটো কাৰণে এখন আনি পেলাই ইয়াত মানে লগাই লৈছোঁ গৰমত থাকিব পৰা নাই। এইফালে কলডিল, কলডিল কাটি থৈছোঁ আৰু আলু, পিঁয়াজ, নহৰু, আদা সেইখিনি যোগাৰ কৰি থৈছোঁ। আৰু আজি বাচমতি চাউল বনাম। বাচমতি চাউল মানে এটা বস্তু দেখাইছোঁ, এইটো এইটো নতুনকৈ আনিল, নতুনকৈ মানে কি আৰু, এইটো একেলগতে 5 কেজি ফৰচুনৰ বিৰিয়ানী স্পেচিয়েল বাচমতি ৰাইচ এক্সট্ৰা লং গ্ৰেইন, এইটো আনিলোঁ ফ্লিপকাৰ্টৰ পৰা। গ্ৰচাৰী মাজে মাজে কৰি থাকোঁ, গ্ৰচাৰী শ্বপিং সেইখিনি, তাৰ লগতে এইটো আনিছিলোঁ আৰু বেলেগ কিবাকিবি আনিছিলোঁ বস্তু। এইটো এতিয়া খুলিম আৰু ভাল লাগে বাচমতি চাউল খাই। আপোনালোকে কোনে কোনে ভাল পায় জনাবচোন। এনেই ভাত বনাই খায়ো ভাল লাগে, বিৰিয়ানী বা পোলাও উপৰিও। কলডিল কাটি পেলাই হাত কলা, কুকাৰত বনালে অকণমান মানে কি হয়, পানীৰ জোখটো পাবলৈ অসুবিধা হয়, বেছিকৈ সিজি যাব পাৰে। তো সেইকাৰণে বাচমতি চাউল হ'লে এটা এটা হৈ থাকিলে ভাল লাগে, সেইকাৰণে খোলা বাচনতে বনাইছোঁ। আৰু তাৰপিছত মাৰটো কাঢ়ি দিম মই। মই প্ৰথমতে মাংসখিনি অলপ ফ্ৰাই কৰি লৈছোঁ, অকণমান মানে আগতীয়াকৈ ফ্ৰাই কৰি ল'লে তেলত ভাল হয় আৰু ৰঙচুৱা ৰং এটা ধৰিলে। এতিয়া বহুত পানী ওলাই আছে মাংসৰ পৰা, আৰু আলুখিনিও মই ফ্ৰাই কৰি ল'লোঁ, আৰু এয়া কলডিল। এইফালে ভাত হৈ গ'ল, পিঁয়াজ আদা নহৰু ভাজি আছোঁ, আৰু এয়া কলডিল। মই অকণমান বেছিকৈয়ে ব্যৱহাৰ কৰিছোঁ কলডিলটো, আৰু সেইকাৰণে তেলটো অকণমান বেছিকৈ দিছোঁ। কলডিলখিনি 5 মিনিটমান ভাজিলোঁ মই, আৰু অকণমান এনেকুৱা হৈ গ'ল। এতিয়া ইয়াত এয়া মাংস আৰু আলুখিনি দি দিম। কিন্তু নিমখটো দিয়া নাই হয় এতিয়ালৈকে, নিমখটো এতিয়া দিমহে মই ইয়াত, আৰু অকণমান মছলা ব্যৱহাৰ কৰিম। নিমখটো, সেয়া মচুৰ দালি, কঁঠাল গুটি দিছোঁ আৰু লগতে গোল নেমু অলপ চেপি দিছোঁ। এফালে চিকেনখিনি হৈ গ'ল, আৰু মই ইয়াত অকণমান চিকেন মছলা দিলোঁ আৰু ৰেড মিৰ্চ পাউডাৰ অকণমান দিলোঁ, বাকী বেলেগ একো দিয়া নাই। এয়া আমাৰ আজিৰ নিশাৰ সাজ থালি ৰেডি হৈ গ'ল, আৰু এইটো ফেভৰেট জলকীয়া। এয়া এইটো কি বুলি কয়, ধান জলকীয়া বুলি কয় নে কণ জলকীয়া বুলি কয়, এইটো তেওঁ কেইটামান আনি থৈছে, এইকেইটা বোলে পচাব সেইকাৰণে এইকেইটা আনি থৈছে। আৰু এয়া আমাৰ থালি ৰেডি।